গহপুৰত জাপানিজ এনকেফেলাইটিছত এগৰাকী আক্ৰান্ত শিশুৰ ইতিমধ্যে মৃত্যু হৈছে আৰু তাৰ লগে লগে চাৰিগৰাকী কিন্তু এতিয়াও জাপানিজ এনকেফেলাইটিছত আক্ৰান্ত হৈ আছে মোৰ সৈতে গহপুৰ মেলেৰিয়া বিভাগৰ জ্যেষ্ঠ পৰিদৰ্শক চম্পক দাস আছে আমি আপোনাৰ পৰা পোনে পোনে জানিম যিহেতু এগৰাকী শিশুৰ প্ৰায় দুবছৰীয়া মৃত্যু হৈছে জাপানীজ এনকেফেলাইটিছ আক্ৰান্ত হৈ ক'ত মৃত্যু তেওঁৰ হ'ল বা কেনেকুৱা পৰিস্থিতি হয় যোৱাকালি পাঁচ সন্ধিয়াৰ পাঁচ বজাত এটি শিশু গুৱাহাটী মেডিকেল কলেজত মৃত্যু হোৱা বুলি আমি খবৰ পাইছোঁ আমাৰ আশাগৰাকীয়ে জনাইছে তেখেতৰ পিতৃলৈও মই ফোন কৰিছিলোঁ বা এনেকুৱা এটা পৰিৱেশত তেওঁ জনাব নোৱাৰিলে যদিও মই বিশেষ গম পালোঁ তেওঁ সন্ধিয়া পাঁচ বজাত তেওঁ ঢুকাইছে এইখিনিতে মই এটা কথা ৰাইজক অনুৰোধ জনাব বিচাৰিছোঁ যাতে এইকেইটা দিন এই মহৰ যিকেইটা ম'হৰ যিহেতু কামৰ এই সময়ত বেছি হয় এই মহো কামৰ পৰা বাচি থাকিবলৈ হ'লে সকলোৱে নিজৰ শিশুটিক বচাই ৰাখিবলৈ হ'লে সুন্দৰভাৱে থাকিব লাগে পৰিষ্কাৰ হৈ থাকিব লাগিব যাতে মহৰ বংশবৃদ্ধিটো নহয় তাৰ প্ৰতিও লক্ষ্য ৰাখিব লাগিব যিহেতু পা পাঁচগৰাকীকৈ আক্ৰান্ত আছিলে তাৰে আটাইগৰাকী শিশুৱেই আছিলে পাঁচগৰাকী শিশুৱেই আছিলে এতিয়া এগৰাকীৰ মৃত্যু যিগৰাকীৰ মৃত্যু হৈছে তেওঁ আঢ়ৈ বছীয়া বছৰীয়া হয় কণমানি শিশু ঘৰ কোনো জেগাত বুলি জানিব তেওঁ ঘৰ গহপুৰ বাগিচা চাহ বাগিচাত হয় যিহেতু এতিয়া এগৰাকীৰ মৃত্যু হ'ল কিন্তু তাৰ লগে লগে কিন্তু আপোনালোক অধিক এতিয়া আৰু সতৰ্ক হ'ব লাগিব বিভিন্ন স্থানত আপোনালোকে আৰু অধিক জোৰেৰে কাম কাজ চলাব লাগিব গতিকে সেইটো এটা পদক্ষেপ হয় আমাৰ সঠিকভাৱে আমি অধিক ক্ষীপ্ৰতাৰে আমাৰ কামবিলাক চলাই আছোঁ আমি এৱাৰনেছ বিশেষকৈ এই বেমাৰসমূহতো আমাৰ কোনো চিকিৎসা এটা তেনেকৈ নাই এইটো চিকিৎসা যেতিয়া ইয়াত নহয় গতিকে আমি সেই কেনেকৈ কি ধৰণে আমি যাতে তাৎক্ষণিকভাৱে সেই পেচেণ্টটোক আমি সোনকালে মেডিক উন্নত চিকিৎসাৰ কাৰণে পঠাব পাৰোঁ বা আমাৰ যি ধৰণে আমাৰ যিটো প্ৰচেছত বা কিছুমান ইয়াত পেচেণ্ট এটা কেয়াৰ কৰিবলৈ যিখিনি নিয়ম নীতি লাগে এটা পেচেণ্ট যেতিয়া হস্পিটেলত নিয়া হয় তেওঁক এটা সুন্দৰভাৱে নিব লাগিব যাতে ৰাস্তাত তেওঁ আঘাতপ্ৰাপ্ত নহয় এইবিলাক কথাও আমি সেই সজাগ সজাগতামূলক সভাত আমি ৰাইজক অনুৰোধ জনাওঁ মৃত্যু হোৱা শেহতীয়া ঘৰ কোন জেগা গহপুৰ চাহ বাগিচাত তেওঁৰ ঘৰ হয় আৰু এনেদৰে এতিয়া এগৰাকী শিশুৰ প্ৰায় আঢ়ৈ বছৰীয়া বুলি জনাইছে এগৰাকী শিশুৰ জাপানিছ এনকেফেলাইটিছত আক্ৰান্ত হৈ ইতিমধ্যে মৃত্যু হৈছে আৰু এতিয়াও চাৰিগৰাকী শিশু জাপানিছ এনকেফেলাইটিছত গহপুৰত আক্ৰান্ত হৈ আছে আৰু ইয়াৰ লগে লগে এতিয়া অধিক সাজু হৈ পৰিছে গহপুৰৰ মেলেৰিয়া বিভাগ তেওঁলোক গহপুৰৰ প্ৰতিটো প্ৰান্তত এতিয়া অধিক সজাগতা বিলোৱা পৰিলক্ষিত হৈছে ৰাইজৰ মাজত